মই বিচাৰোঁ, মোৰ ফেডাৰেশ্যনটো এছিয়ান স্পৰ্ট ফেডাৰেশ্যন এণ্ড আই এম এ প্ৰেচিডেণ্ট অফ আছাম। মই নেশ্যনেলি এপইণ্টেড হয় এণ্ড মই বিচাৰোঁ যে আছামত ফেয়াৰ প্লে হয়। এই ঘোচ ঘাচ আজিকালি ট্ৰফি কিনিবলৈ পায়, আজিকালি 10,000 টকা দিলে ট্ৰফিটো কিনা হয়, ৰাইট? কি ক'ম, আজিকালি ফেডাৰেশ্যনৰ কথাটো ক'বই নালাগে, চব ফেডাৰেশ্যন ঘোচ খোৱাৰ নিচিনাই হৈছে। মই বিচাৰোঁ, মোৰ ফেডাৰেশ্যনটো এছিয়ান স্পৰ্ট ফেডাৰেশ্যন এণ্ড আই এম এ প্ৰেচিডেণ্ট অফ আছাম। মই নেশ্যনেলি এপইণ্টেড হয় এণ্ড মই বিচাৰোঁ যে আছামত ফেয়াৰ প্লে হয়। এই ঘোচ ঘাচ আজিকালি ট্ৰফি কিনিবলৈ পায়, আজিকালি 10,000 টকা দিলে ট্ৰফিটো কিনা হয়, ৰাইট? মই সেইটো নিবিচাৰোঁ, কাৰণ মই নিজে ভুক্তভোগী। সেইটো কাৰণে মই এটা এম এম এ ফাইটাৰ হয়, প্লাছ আই এম এন এম এ পাৱাৰ লিফ্টাৰ টু। এণ্ড মই বিচাৰোঁ যে যিবোৰ ল'ৰা ছোৱালী আছে সেইবোৰ যেন এটা প্লেটফৰ্ম পায়, ডেট টু নেশ্যনেলি। মই এইটো নাপাতোঁ যে মানে মানে অসমত পাতিলোঁ, মই ডিষ্ট্ৰিক্ট পাতিলোঁ, ডিষ্ট্ৰিক্টৰ পৰা অসম গ'লোঁ, অসমৰ পৰা আৰু মই এনেকৈ ট্ৰান্সফাৰ কৰি কৰি এবছৰ লগালোঁ, সেইটো মোৰ ছিষ্টেম নাই। ইফ এ গাই ইজ প্লেয়িং ফেয়াৰ দেন হিল ডাইৰেক্টলি গেট নেশ্যনেল, কাৰণ কিয় আমাক প্লেয়াৰ লাগে। যিমান প্লেয়াৰ্ছ আমাৰ প্ৰজন্মত হ'ব, মোৰ অসমৰ নাম হোৱা মানে মোৰ নাম হোৱা, ৰাইট? চ' সেইটোৱে মই বিচাৰোঁ। এণ্ড মানে কি ক'ম, আজিকালি ফেডাৰেশ্যনৰ কথাটো ক'বই নালাগে, চব ফেডাৰেশ্যন ঘোচ খোৱাৰ নিচিনাই হৈছে। জিম বহুত নেচেচাৰী হয়। বহুত মানুহে ভাবে যে জিম জানো যায় ফিটনেছ মেইনটেইন কৰিব, অলপ চৰ্বি তৰ্বি কমাব, নো, জিম ইজ এ কেৰিয়াৰ। আপুনি যদি জিমটোক যদি নিজৰ মন্দিৰ বুলি ভাবে বা মছজিদ বুলি ভাবে, জিমটো আপোনাৰ কাৰণে বহুত ভাল, নট অনলি ফিটনেছলি বাট আপোনাৰ কেৰিয়াৰ স্পৰ্ট। আজি মই যিটো হৈছোঁ, মই অল বিকজ অফ জিম। মই 109 কেজি মোৰ ৱেইট আছিলে, মই 109 কেজিৰ পৰা মই 60 হ'লোঁ। 60ৰ পৰা যেতিয়া 109 কেজি আছিলোঁ মই, তেতিয়া অভিয়াছলি মই সেইটো টাইমত নাই মই এম এম এ ফাইটাৰ হ'ব পাৰিম, নাই মই পাৱাৰ লিফ্টাৰ হ'ব পাৰিম। সেই বস্তুটো মোৰ তোমাৰ আহি কেনে ট্ৰান্সফৰ্মেশ্যন মই নিজে কৰিছোঁ উইদিন 8 মান্থছ। 8 মান্থছত কৰাৰ পিছত দেন আই কেম উইথ পাৱাৰ লিফটিং, দেন আই কেম উইথ এম এম এ। মোৰ কেৰিয়াৰ ষ্টাৰ্ট হৈছে জিমৰ পৰা। জিমৰ জৰিয়তেও বাইদেউ স্পৰ্টছৰ কাৰণে মানে স্পৰ্টছতো যাব পাৰি। ইয়া জিম লাইন ইজ ভেৰি গুড ফৰ স্পৰ্টছ লাইন। আপুনি যদি ফিজিকেলি ফিট নহয় আপুনি স্পৰ্টিও হ'ব নোৱাৰে, আপুনি যদি ৱেইট এটা দাঙিব নোৱাৰে আপুনি বলটোও দলিয়াব নোৱাৰে। শিশুৰ পৰা বৃদ্ধলৈকে পাৰে, চবেই পাৰে, জিমটো চবেই পাৰে, কোনে নোৱাৰে? আপুনি মাষ্টাৰ, আমি মাষ্টাৰ গেমো অৰ্গেনাইজ কৰোঁ। 60ৰ পৰা আপো আমাৰ ফেডাৰেশ্যনত আছে, গেম খেলিব পাৰে, 10 কিলো দাঙিলেও বহুত, সেইটো এইটো এইজন 10 কিলো দাঙিলেও বহুত। চ' জিম ইজ ভেৰি ইম্পৰ্টেণ্ট থিং ফৰ ডে টু ডে লাইফ, সদায় সেইটোৱে।